আসলতে আজিৰ এই বিদায় সভাখনতেই মই যিখন গ্ৰন্থ উন্মোচন কৰিলোঁ অনুভৱৰ বাট বুলি এই গ্ৰন্থখিনি যোৱা তিনিমাহমান আগৰ পৰাই মই এটা প্ৰচেষ্টা চলাইছিলোঁ। এই গ্ৰন্থখনিত আছে গাঁৱলীয়া অঞ্চলৰ কিছুমান সৰু সৰু স্মৃতি, ৰাজবিভাগৰ লগত জড়িত কিছুমান সমস্যা আৰু কিছুমান কবিতা। গ্ৰন্থখনি উন্মোচন কৰাৰ সময়খিনিত আজি যে অনুষ্ঠান কৰিলে আজাৰা ৰাজচক্ৰ, তাৰ কাৰণে মই সুখী হৈছোঁ। 1980 চনৰ পৰা মই নাটকত জড়িত আছিলোঁ। মোৰ প্ৰথম নাট আছিল একাংকিকা নাট প্ৰকৃত বোৱাৰী। এই প্ৰকৃত বোৱাৰী নাটখনিৰ পিছত মই মাহিমাৰ স্নেহ, বহিষ্কাৰ, মৃতদেহৰ শিহৰণ এনে বহুত নাট লিখিলোঁ। পূৰ্ণাংগ নাট হিচাপে মই প্ৰথম লিখিলোঁ চন্দ্ৰবিন্দু, তাৰপিছত কৃষ্ণপক্ষ, তাৰপিছত পুৱতী তৰা আৰু শেষত অৰণ্য। পাণ্ডুলিপি নামৰ এখনি নাট মই ইতিমধ্যে লিখি আছোঁ। এতিয়া সময় সুবিধা হ'লে সেইখনো মই প্ৰকাশৰ ব্যৱস্থা কৰিব পাৰিম। আপুনি ইমান ব্যস্ততাৰ মাজতো এখন গ্ৰন্থ উন্মোচন কেনেকৈ কৰিলে? মানে চাওক, ব্যস্ত যাৰ বেছি তাৰ কামৰো সময় থাকে। যিবিলাক মানুহৰ ব্যস্ততাটো কম সি সময় নাপায়। আমি অতি ব্যস্ত, অফিচৰ কামত ব্যস্ত, কিন্তু মোৰ এটা লক্ষ্য আছে। যদি জীৱনত লক্ষ্য থাকে, লক্ষ্যটোত উপনীত হোৱাৰ কাৰণে ব্যস্ততাৰ মাজতো সময় ল'ব পাৰি। আজি কোন কোন উপস্থিত আছিল? আজি আমাৰ চক্ৰবিষয়া বুবুল বৈশ্য ছাৰ আছিলে, আৰু সংলগ্ন চক্ৰ বিষয়া এজন আছিলে, আৰু মৃণাল বৰা ছাৰ আছিলে, আৰু এইখিনিয়ে আছিলে। আৰু কি ক'ব, চাকৰিত সকলোৰে দিন বিদায় হ'ব চৰকাৰী নিৰ্দেশ মতে। 60 বছৰ বয়সৰ পিছত সাধাৰণতে মানুহক মানে অলপ কৰ্মব্যস্ততাৰ ক্ষেত্ৰত লগুৱাই নিদিয়ে, বা তেওঁ শাৰীৰিকভাৱে অলপ মানে দুৰ্বল হয় কাৰণে বুলি ভাবি চৰকাৰৰ যিটো নিৰ্দেশনা, সেই নিৰ্দেশনা মতে মইও আজি বিদায় লৈছোঁ।